নমস্কার বন্ধু বান্ধবীসকল, ডিজিটেল নগাঁও জুলিলৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে, স্ক্ৰীণত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। বহুতে মোৰ ভিডিঅ' চাই ছাবস্ক্ৰাইব নকৰে, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব লাইক কৰি দিব আৰু বেল আইকনটোও ক্লিক কৰি দিব, যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনখিনি আপোনালোকে আপলোড কৰাৰ লগে লগে পাই যায়। তো বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। ক্ৰোম ব্ৰাউজাৰটো অ'পেন কৰি NRLM চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে প্ৰথম পেজটো ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত থ্ৰীটা ডটত গৈ আপোনালোকে ডেস্কবোৰ্ড চাইডটো চইচ কৰি ল'ব। তাৰপিছত ইয়াত ৰিপৰ্টছত ক্লিক কৰি এনালিটিক্স ৰিপৰ্টছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত চাওক ছেল্ফ হেল্প গ্ৰুপ SHG বুলি লিখা আছে। ওপৰ চাওক G1ত SHG ইন NRLM ডাটাবেছ, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অলপ ৱেইট কৰিব। ৱেইট কৰাৰ লগে লগে ইয়াৰ পৰা আপোনালোকৰ ষ্টেটটো ছিলেক্ট কৰিব। ষ্টেটটো ছিলেক্ট কৰাৰ লগে লগে ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব। আমাৰ নগাঁও হয়, নগাঁওটো ছিলেক্ট কৰিম। ইয়াত নগাঁওটো চাৰ্চ কৰি দিলে আহি যাব। নগাঁও চাৰ্চ কৰিলোঁ, আহি গ'ল। অহাৰ পিছত ইয়াত আপোনালোকৰ ব্লকটো ছিলেক্ট কৰিব। ছিলেক্ট কৰিলোঁ, ব্লক ছিলেক্ট কৰাৰ লগে লগে আপোনালোকে ভিলেজটো ছিলেক্ট কৰিব। মই ভিলেজটো ছিলেক্ট কৰাৰ লগে লগে চাওক ইয়াৰ ভিলেজ নেমটো আহিছে, আকৌ ছিলেক্ট কৰিব। কৰাৰ লগে লগে আপোনালোকৰ গোটৰ নামখিনি আহি যাব। ইয়াত চাওক আপোনালোকৰ ইয়াত প্ৰথম একৰ পৰাই চাওক ইয়াত গোটৰ নামখিনি আহিব। আপোনালোকৰ যিটো গোট হয় সেইটো চাৰ্চ কৰি ল'ব। ইয়াত আপোনালোকৰ থাকিব গোটৰ দহগৰাকী কি আছে, মানে ST কাষ্ট কি আছে, এইখিনি থাকিব। গোটেইখিনি আপোনালোকে চাব পাৰিব, কেইগৰাকী আছে চব চাব পাৰিব। তাৰপিছত কি কৰিব, ইয়াত আপোনালোকৰ এটা গোটৰ নাম ইয়াত ধৰক মই প্ৰথম গোটটো ছিলেক্ট কৰি লৈছোঁ। চাৰ্চ কৰাৰ লগে লগে ছিলেক্ট কৰাৰ পিছত ইয়াত চাওক আপোনালোকৰ প্ৰথমতে কি থাকিব, আপোনালোকৰ মেম্বাৰ ক'ড থাকিব, মেম্বাৰ নেম থাকিব, ফাদাৰ হাজবেণ্ডৰ নেম থাকিব, আপোনালোকৰ কাষ্ট থাকিব, আপোনালোকে APL BPL কি হয় থাকিব। তাৰপিছত আপোনালোকৰ গোটটো কেতিয়া গঠন কৰিছে ডেটটো থাকিব, মানে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো থাকিব, আৰু আপোনালোকৰ ক'ত বেংকৰ একাউণ্ট আছে, আপোনালোকৰ জইণ্ট একাউণ্ট মানে প্ৰেচিডেণ্ট ছেক্ৰেটাৰী জইণ্ট একাউণ্টটো ক'ত আছে এইটোও থাকিব। গোটেইখিনি ইয়াত থাকিব আৰু ইয়াত আপোনালোকৰ নামখিনিও থাকিব। আপোনালোকৰ কাৰোবাৰ যদি নামটো চেঞ্জ কৰিছে তেতিয়াহ'লে আপোনালোকৰ ইয়াত এইটো লিষ্টত যদি নাম নাই তেতিয়াহ'লে আপোনালোকৰ CRP বাইদেউৰ লগত আলোচনা কৰি নামটো ঠিক কৰি লওক, নহ'লে 10,000 টকাটো নাপাব। সোনকালে আপোনালোকে এপ্লিকেশ্যন দিব লাগিব। কি দিব লাগিব, এইখিনি গোটেইখিনি CRP বাইদেউৰ লগত আলোচনা কৰি নামটো চেঞ্জ কৰি লওক। বুজি পাইছে, এই লিষ্টত কিন্তু নাম নাথাকিলে আপোনালোকে টকাটো নাপায়। আশা কৰোঁ মোৰ ভিডিঅ'টো ভাল লাগিছে। ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।